মহিলাই চলোৱা নলবাৰীৰ এখন বিশেষ হোটেল। হোটেলখনৰ যোগেদি কৰ্মসংস্থাপন পাইছে আন কেইবাগৰাকীও মহিলাই। নলবাৰী জিলাৰ পাইকাৰকুছি চকত হোটেল ব্যৱসায়ৰে 20ৰো অধিক পৰিয়ালক পোহপাল দিছে উচ্চ শিক্ষিতা জোনালীয়ে। আজিৰ পৰা প্ৰায় 40 বছৰ আগতে নলবাৰীৰ পাইকাৰকুছি চকত স্বৰ্গীয় শিবেন বৈশ্যই আৰম্ভ কৰিছিল ক্ষুদ্ৰ চাহ হোটেল। সেই সময়ত মাত্ৰ 700 টকাৰে আৰম্ভ হোটেলখন অৱশেষত পূৰ্ণৰূপ দিলে বোৱাৰী জোনালীয়ে। বিশেষকৈ 80% মহিলা কৰ্মচাৰী নিয়োগ কৰি পোহপাল দিছে কেইবাটাও পৰিয়ালক। হোটেল নন্দিতাৰ পেৰা, চিঙৰা আৰু বিভিন্ন মিঠাইৰ সোৱাদে আকৰ্ষিত কৰে গ্ৰাহকক। ৰাষ্ট্ৰীয় ঘাইপথেৰে যোৱা প্ৰতিজনৰে চিনাকি হৈ পৰিছে মহিলাই চলোৱা এই নন্দিতা ফেমিলি ৰেষ্টুৰেণ্ট। গ্ৰাহকক উন্নত মানৰ খাদ্য যোগান ধৰি অহা হোটেলখনৰ জৰিয়তে মাহেকত উপাৰ্জন হয় 9-10 লাখ টকা। বৰ্তমান সময়ত চৰকাৰী চাকৰিৰ পিছত নদৌৰি শহুৰেকৰ অবৰ্তমানত সেই হোটেলখনক ন ৰূপ দি শহুৰেকৰ আদৰ্শ জীয়াই ৰখা জোনালী বৈশ্য হৈ পৰিছে আদৰ্শ। মিনিমাম 700 টকাৰে আৰম্ভ কৰা এইখন পাইকাৰী চকৰ পুৰণা হোটেল। তাৰপিছত মই এই কিবা কিবি আৰু ডেভেলপ ফালে আগবঢ়াই লৈ যাই আছো। বৰ্তমান ৰাইজৰ সঁহাৰি ভালেই। মোৰ মানে আমাৰ মিষ্টাৰ দোকানত বিশেষকৈ পেৰা আৰু চিঙৰা আৰু খেজু মিঠাইটো বেছি মানে চলে। দূৰ দূৰণিৰ মানুহবিলাক আহে। তাত বিশেষকৈ আমাৰ চাপ স্পেচিয়েল স্বাৱলম্বী হওক পৰিয়ালবিলাক চলক তাত গুৰুত্ব দিয়া হৈছে। ইমান মন্দিতা ৰেষ্টুৰেণ্টত আহক, চাহ আৰু খেজু মিঠা খাই কেনেকুৱা লাগে গম পাব। বা মোৰ ফাষ্টফুডৰ এটা বৃহৎ আকৰ্ষণ এই চিকেন পকৰা। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।